বর্তমান বিপদত পৰিছে নন্দিতা শইকীয়াৰ হত্যাকাৰীজন ৰিন্টু শৰ্মা। কি বিপদত পৰিছে এই ভিডিঅ'টোৰ যোগেৰে জনাম। কিন্তু দুখৰ মাজতো আছে এটা ভাল খবৰ। সেই খবৰটোনো কি এই ভিডিঅ'টোত জনাম। আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব। নন্দিতা শইকীয়াৰ যিটো ঘটনা হ'ল আমি অত্যন্ত দুখ পাইছোঁ। আৰু নন্দিতা শইকীয়াৰ যিটো মানে ঘটনাৰ প্ৰতি ৰিন্টু শৰ্মা তেখেতৰ হৈ আমি ধেমাজি উঠি ঘণ্টা এটা সিদ্ধান্ত লৈছোঁ যে তেখেতৰ হৈ আমি কোনো ধৰণৰ ওকালতি নকৰোঁ। আৰু নন্দিতা হোৱা মৃত্যু হোৱাৰ কাৰণে আমি অত্যন্ত মমতাৰে আৰু আমি দুখ প্ৰকাশ কৰিছোঁ। আৰু অসম চৰকাৰলৈ আমি ধন্যবাদ জনাইছোঁ উক্ত গোচৰটো যে ফাষ্টটেগ আদালতলৈ দিয়াৰ কাৰণে আমাকে অসম চৰকাৰ ধন্যবাদ জনাইছোঁ। ফাষ্টটেগ আদালতলৈ উক্ত গোচৰটো দিছে তেতিয়াহ'লে অতি সোনকালে সমাধানৰ গোচৰটো নিষ্পত্তি হ'ব। সব বন্ধুসকল, কেনেকৈ বিপদত পৰিলে ৰিন্টু শৰ্মাই? ৰিন্টু শৰ্মাৰ সপক্ষে কোনো এজন উকিলে মাত নামাতে। এই কথা জনালে ধেমাজিৰ উকিল সন্থাই সংবাদ মাধ্যমৰ আগত। সেয়ে আমাৰ বাবে এইটো এটা ভাল খবৰ। সেয়ে নন্দিতা শইকীয়াই ন্যায় পাব, সেয়ে আশা দেখা গৈছে। নন্দিতা শইকীয়াই ন্যায় পাওক তাৰে কামনা কৰিলোঁ। আৰু আজিৰ ভিডিঅ'টো ইমানেই আছিলে। আৰু ভিডিঅ'টো ভাল লাগিলে সকলোৱে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু বেছি বেছিকৈ শ্বেয়াৰ কৰি দিব। ধন্যবাদ।